পাকিস্তানক হৰুৱাই প্ৰতিশোধ এজন ভাৰতীয়ৰ। 14 বছৰৰ পিছত পাকিস্তানক ধৰাশায়ী কৰিলে এজন ভাৰতীয়। টি-20 বিশ্বকাপত চৰ্চা আমেৰিকাৰ হৈ খেলা এইজন ভাৰতীয়ক লৈ। প্ৰাক্তন চেম্পিয়ন পাকিস্তানক আমেৰিকাই ছুপাৰ অভাৰত পৰাস্ত কৰি ক্ৰিকেট জগতক আচৰিত কৰি তুলিছে। ইয়াৰ মাজতেই ছ'চিয়েল মিডিয়া ছেনচেশ্যন হৈ পোহৰলৈ আহিছে ভাৰতীয় মূলৰ খেলুৱৈ সৌৰভ নেত্ৰাৱালকাৰ। সৌৰভৰ কাহিনীয়ে সকলোকে আচৰিত কৰিছে, কাৰণ ভাৰতীয় মূলৰ যুৱকজনে আমেৰিকাৰ দলৰ হৈ পাকিস্তানৰ বিৰুদ্ধে টি-20 ৱৰ্ল্ড কাপত খেলি ঐতিহাসিক জয় সাব্যস্ত কৰে। সিমানেই নহয়, 14 বছৰৰ পিছত সৌৰভে প্ৰতিশোধ ল'লে পাকিস্তানক। সৌৰভৰ জন্ম হৈছিল মুম্বাইত, পঢ়া শুনাও কৰিছিল ভাৰতত। 2010 চনত সৌৰভে ভাৰতৰ আণ্ডাৰ-19 টীমৰ হৈও খেলিছিল। পাকিস্তানৰ বিৰুদ্ধে হোৱা আণ্ডাৰ-19 টি-20 ৱৰ্ল্ড কাপত খেলিছিল বাবৰ আজমৰ দৰে খেলুৱৈও। জছ বাটলাৰ, জো ৰুট, বেন ষ্টকৰ দৰে খেলুৱৈৰ সৈতেও খেলিবলৈ সুযোগ পাইছিল সৌৰভ নেত্ৰাৱালকাৰে। কিন্তু আগলৈ কোনো দলত সুযোগ নোপোৱাৰ বাবেই থমকি ৰৈছিল ক্ৰিকেট কেৰিয়াৰ। সৌৰভে ভাৰতত কম্পিউটাৰ ইঞ্জিনিয়াৰিং কৰি আমেৰিকালৈ যায় উচ্চ শিক্ষাৰ বাবে। আমেৰিকাৰ অৰাকল কোম্পানীত ইঞ্জিনিয়াৰিং হিচাপে কৰ্মৰত আছিল সৌৰভ। সাত সাগৰ 13 নদী পাৰ কৰিও ক্ৰিকেটৰ প্ৰতি থকা প্ৰেম এৰিব পৰা নাছিল, সেয়ে খেলি গৈছিল আমেৰিকাতো ক্ৰিকেট। আৰু অৱশেষত আমেৰিকাৰ হৈ পাকিস্তানৰ বিৰুদ্ধে খেলি জেলেকি উঠিল ভাৰতীয় খেলুৱৈজন। সৌৰভ নেত্ৰাৱালকাৰৰ সুন্দৰ প্ৰদৰ্শনী চৰ্চা বুটলিছে চৌদিশে। ভাৰতীয় খেলুৱৈৰ হাতত ধৰাশায়ী হোৱা পাকিস্তান এতিয়া বিশ্ব চৰিত্ৰৰ সন্মুখীন হৈছে। নিউজ ডেস্ক, টাইম 8।